নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক স্বাগতম জনাইছোঁ আপোনালোকৰ ইউটিউব চেনেল এনি আপডেটছলৈ। বন্ধুসকল, আজি এটা গুৰুত্বপূৰ্ণ বিষয়লৈ আহিছোঁ। মেট্ৰিক পৰীক্ষাৰ ৰিজাল্ট কেতিয়া ঘোষণা কৰিব, আগৰ তাৰিখতে ৰিজাল্ট ঘোষণা কৰিবনে ৰিজাল্টৰ ডেট পিছুৱাই দিয়া হৈছে, সেই বিষয়ে কথা পাতিম। বন্ধুসকল, মোৰ কথাবোৰ ভালকৈ বুজাৰ চেষ্টা কৰিব, তেতিয়াহে আপোনালোকে বুজি পাব আৰু ৰিজাল্ট কেতিয়া দিব সেই বিষয়েও আপোনালোকক জনাম। আৰু বহীসমূহ চোৱা কিমান দূৰ আগবাঢ়িছে, অফিচিয়েল ৱেবছাইটত কি আপডেট আছে, সেই সকলো বিষয়ে আপোনালোকক জনাম। সেইকাৰণে ভিডিঅ'টো শেষলৈ চাব আৰু চেনেলটো যদি নতুন হয় প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰিব। বন্ধুসকল, ইতিমধ্যে আপোনালোকে গমে পায় কৰোণা ভাইৰাছৰ কাৰণে 21 দিনীয়া লকডাউন জাৰি কৰিছে আৰু এই লকডাউনৰ কাৰণে যিসকল এক্সামিনাৰে ইতিমধ্যে বহীসমূহ চোৱা চিতা কৰিছিল সেই এক্সামিনাৰসকলে ইতিমধ্যে ঘৰত বহি থাকিবলগীয়া হৈছে আৰু বহীসমূহ চাব পৰা নাই। আৰু অফিচিয়েল ৱেবছাইটত তাৰ কাৰণে তেওঁলোকে এটা নটিচ জাৰি কৰিছিল যে বহীসমূহ 40% বহি চোৱা হৈছে আৰু আগৰ তাৰিখত ৰিজাল্ট ঘোষণা কৰা নহয়, কাৰণ 60% বহি এতিয়াও চাব বাকী আছে আৰু সেই বাকী আছে আৰু লকডাউনৰ কাৰণে সেই বহীসমূহ চাব পৰা নাই। লকডাউন যেতিয়াই খুলি দিব তেতিয়াই বহীসমূহ চাব পৰা হ'ব আৰু এই বহীসমূহ চাবৰ কাৰণে মিনিমাম 1 মাহ সময় লাগিব আৰু 1 মাহ সময়ৰ পিছতহে ৰিজাল্ট ঘোষণা কৰা হ'ব। বন্ধুসকল, যিহেতু 14 এপ্ৰিল তাৰিখে লকডাউন খোলাৰ এটা আশা আছে, যদি পেচেণ্ট আৰু নাবাঢ়ে এইখিনিতে সীমাবদ্ধ হৈ থাকে তেতিয়াহ'লে 14 তাৰিখত লকডাউন খুলি দিয়া হ'ব আৰু যদি পেচেণ্ট পাৰে তেনেহ'লে আৰু 2 এদিন বঢ়াই দিব পাৰে। তো 2 এদিন বঢ়াই দিয়াৰ পিছত আৰু 1 মাহ সময় লাগিব 60% যিবোৰ বহি চাব বাকী আছে সেইবোৰ চাবৰ কাৰণে, আৰু 1 মাহ সময় লাগিব, তাৰপিছতহে ৰিজাল্ট ঘোষণা কৰিব। সেৱাৰ অফিচিয়েল ৱেবছাইটত তেওঁলোকে নটিচ জাৰি কৰিছিল যে জুন মাহত তেওঁলোকৰ ৰিজাল্ট ঘোষণা কৰিব, যদি 14 এপ্ৰিল তাৰিখে লকডাউন খুলি দিয়ে তেতিয়াহ'লে 1 মাহ সময় লাগিব বহীসমূহ চোৱাৰ কাৰণে আৰু জুন মাহত ৰিজাল্ট ঘোষণা কৰিব। তো বন্ধুসকল, জুন মাহৰ যিকোনো উইকত ৰিজাল্ট ঘোষণা কৰিব, ফাৰ্ষ্ট উইক, ছেকেণ্ড উইক, থাৰ্ড উইক, যিকোনো সময়ত ৰিজাল্ট ঘোষণা কৰিব। আপোনালোকে অপেক্ষা কৰক, চিন্তা কৰিব নালাগে। আৰু বহুত ষ্টুডেণ্টৰ কাৰণে ভাল খবৰ এইটোৱেই যে তেওঁলোকৰ বহীসমূহ ইমান ভালকৈ চাব পৰা নহ'ব, কাৰণ ৰিজাল্ট অতি সোনকালে ঘোষণা কৰিব লাগিব আৰু যিবোৰ এক্সামিনাৰ আছে সেই সকলোবোৰ এক্সামিনাৰে বহীসমূহ খৰতকীয়াকৈ চাব আৰু যি দুটা এটা আপোনালোকৰ স্পেলিং ভুল আছিলে সেইবোৰত চকু নিদিয়ে। আপোনালোকে টেনশ্যন কৰিব নালাগে, আপোনালোকৰ বাবে এইটো ভাল খবৰ, চকু নিদিয়ে। দুটা এটা যদি স্পেলিং ভুল হৈছে আপোনালোকক মাৰ্কটো দি দিব, আপোনালোকে টেনশ্যন কৰিব নালাগে। বন্ধুসকল, ৰিজাল্টৰ যেতিয়া আপডেট আহে আপোনালোকক ভিডিঅ'ৰ জৰিয়তে ইনফৰ্মেশ্যন দিবলৈ চেষ্টা কৰিম, গতিকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰিব। বন্ধুসকল, আজিৰ ভিডিঅ'টো এইখিনিয়ে আছিল। পৰৱৰ্তী নতুন এটা ভিডিঅ'ৰ সৈতে পুনৰ লগ পোৱাৰ আশাৰে, তেতিয়ালৈ জয় অসম।